লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ আবেদন পত্ৰ সংগ্ৰহ প্ৰক্ৰিয়া আৰম্ভ হৈছে। ৰাজীৱ ভৱনৰ পৰা এই পৰ্যন্ত সংগ্ৰহ কৰা হৈছে 15 জনকৈ কংগ্ৰেছীয়ে সংগ্ৰহ কৰিছে পত্ৰ। গুৱাহাটী সমষ্টিৰ পৰা ৰমেন বৰঠাকুৰ আৰু মীৰা বৰঠাকুৰে সংগ্ৰহ কৰিছে আবেদন পত্ৰ। ৰমেন বৰঠাকুৰে দুটা সমষ্টিৰ বাবে সংগ্ৰহ কৰিলে আবেদন পত্ৰ। গুৱাহাটীৰ দৰং ওদালগুৰি সমষ্টিৰ বাবে ৰমেন বৰঠাকুৰে সংগ্ৰহ কৰিছে আবেদন পত্ৰ। আনহাতে ধুবুৰীৰ বাবে আবেদন পত্ৰ ললে ৱাজেদ আলী চৌধুৰীয়ে। বৰপেটাৰ বাবে আবেদন পত্ৰ ললে দীপ বায়ন, অৰুণ তিৱাৰী আৰু প্ৰাণজিত দাসে। ৰাতুল কলিতায়ো বৰপেটাৰ বাবে ললে আবেদন পত্ৰ। মাধৱ ৰাজবংশীয়ে দৰং ওদালগুৰিৰ বাবে ললে আবেদন পত্ৰ। শিলচৰৰ বাবে আবেদন পত্ৰ ললে সৌম্যকান্তি পুৰকাষ্ঠত। যোৰহাটৰ বাবে আবেদন লৈছে বনশ্ৰী গগৈয়ে। তেজপুৰ সমষ্টিৰ বাবে আবেদন ললে বিনোদহৰ নাথে। কৰিমগঞ্জৰ বাবে সংগ্ৰহ কৰিলে কমল উদ্দিন চৌধুৰীয়ে। লক্ষীমপুৰৰ বাবে সংগ্ৰহ কৰিছে ৰঞ্জিত পেগু আৰু প্ৰহ্লাদ শৰ্মাই। আৰু এতিয়া সংগ্ৰহ কৰা হৈছে আবেদন পত্ৰ, যিটো লোকসভা নিৰ্বাচন সমাগত আৰু কংগ্ৰেছৰ আবেদন পত্ৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। ৰাজীৱ ভৱনৰ পৰা এই পৰ্যন্ত 15 গৰাকীকৈ কংগ্ৰেছে আবেদন পত্ৰসমূহ গ্ৰহণ কৰিছে, আৰু য'ত গুৱাহাটী লোকসভা সমষ্টিৰ বাবে ৰমেন বৰঠাকুৰ আৰু মীৰা বৰঠাকুৰে সংগ্ৰহ কৰিছে আবেদন পত্ৰ।